धन्यवाद। ফণী তালুকদাৰ সুহুৰি নিশ্চয় আপুনি পাহৰা নাই। অৱশ্যে বহুতে ইয়াক সুহুৰি বুলি নকয়, ইয়াক টিটকাৰী বুলিও কয়। বাজপেয়ী ভৱনৰ ভিতৰত সুহুৰি মাৰি বিতৰ্কৰ সৃষ্টি কৰিছিল ফণী তালুকে, কিন্তু সেই সুহুৰিক লৈ এতিয়াও ফণী তালুকদাৰ গৌৰৱান্বিত। সুহুৰি বজোৱাটো এটা প্ৰতিভা, এই প্ৰতিভা সকলোৰে নাই, কিন্তু এনে প্ৰতিভা আছে ফণী তালুকদাৰৰ লগত। নিজকে নিজে স্বীকৃতি দিলে ফণী তালুকদাৰে। এই সুহুৰি সংস্কৃতি আমাৰ ভিতৰত থকা এটা সংস্কৃতিবান মানুহৰ আহে, আৰু এইটো য'তে ত'তে নহয়। এতিয়া আমি এজন বিধায়ক, আমি এজন ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তা, তাৰ লগতে আমাৰ নিজৰ এটা জীৱন থাকে, নিজৰ এটা লাইফ থাকে। তাৰ লগত আমি সাংস্কৃতিক সন্ধিয়াও কেতিয়াবা উপভোগ কৰিব লগা হয়, আৰু সাংস্কৃতিৰ লগত আমি জড়িত মানুহ হিচাপে আমাৰ থকা প্ৰতিভাখিনি কেতিয়া আমি বিকশিত কৰিব লগা হয়। উল্লেখযোগ্য যে ফণী তালুকদাৰে বাজপেয়ী ভ্ৰমণত সুহুৰি বজোৱাৰ পিছত বিধানসভাৰ উপাধ্যক্ষ ডাক্তৰ নুমল মুমিলে ফেচবুক যোগে ইয়াৰ বিৰোধিতা কৰিছিল। এতিয়া আকৌ প্ৰশ্ন উত্থাপন হৈছে এই সুহুৰিক লৈ। কিন্তু ফণী তালুকদাৰে সুহুৰি ক'ত বজাব, বাজপেয়ী ভ্ৰমণত নে আন ক'ৰবাত? ভাৰতীয় জনতা পাৰ্টীৰ যেতিয়া কাৰ্যক্ৰমত নহয়, কিন্তু যেতিয়া আমি এটা সাংস্কৃতিক অনুষ্ঠানত যাম বা সাংস্কৃতিক মঞ্চৰ লগত জড়িত হৈ থাকিম, তেতিয়া আমাৰ কেতিয়াবা প্ৰতিভাখিনি বিকাশ কৰিব মন যায়। সুহুৰিটোৱে নাই, সুহুৰি, গান বাজনা ইত্যাদি মানুহৰ বিভিন্ন প্ৰতিভা থাকে। এজন মানুহ ৰাজনীতিক নেতাৰ বাদেও পাৰ্চনেল প্ৰতিভা কিছুমান থাকে, আৰু প্ৰতিভা বিকাশত কেতিয়াবা চান্স পালি দেখুওৱা যায়। ফণী তালুকদাৰ সুহুৰি এতিয়া চৰ্চাৰ বিষয়। বিজেপিৰ কোনো নেতাই আজিকালি ফণী তালুকদাৰ দেখাৰ লগে লগে সুহুৰি বজাবলৈ কয়, আৰু ফণীয়েও সুহুৰি বজাই শুনাই দিয়ে। ব্যুৰো ৰিপৰ্ট, DY365।